বজালীৰ সৰু পেটাত শোকাবহ ঘটনা। পুখুৰীত গা ধুবলৈ গৈ এগৰাকী চিকিৎসক আৰু এগৰাকী অভিযন্তাৰ সলিল সমাধি। শনিবাৰে দিনৰ ভাগতেই সংঘটিত হৈছে এই দুৰ্ভাগ্যজনক ঘটনা। পুখুৰীৰ পানীত পৰি প্ৰাণ হেৰুৱালে যুৱ চিকিৎসক ডাক্তৰ কুমাৰেশ দাস আৰু অভিযন্তা সুৰজিৎ তালুকদাৰে। মৃত দুয়োজন সম্পৰ্কীয় ভাই ককাই আছিল বুলি জানিব পৰা গৈছে। ডাক্তৰ কুমাৰেশ দাস কৰ্মসূত্ৰে ডিব্ৰুগড়ত আৰু সুৰজিৎ তালুকদাৰ থাকে গুৱাহাটীত। বন্ধৰ দিন উপলক্ষে ঘৰলৈ যোৱা দুই যুৱকে এইদৰে শোকাবহ মৃত্যুক সাৱটি ল'বলগীয়া হয়। এই ঘটনাৰ পাছতে এতিয়া সমগ্ৰ সৰুপেটা অঞ্চলত শোকৰ ছাঁ পৰিছে।